চৌদিশে চলিছে ঈদৰ প্ৰস্তুতি। বজাৰত উপলব্ধ সুস্বাদু খাদ্য সম্ভাৰ। কলিকতা, পাটনা, হায়দৰাবাদ, বেংগালৰ পৰা অহা বিভিন্ন ধৰণৰ সুস্বাদু খাদ্য সম্ভাৰেৰে ভৰিছে এতিয়া মহানগৰীৰ ঈদৰ বজাৰ। ৰমজান মাহৰ অন্ত পৰিবলৈ এটা দিন বাকী, 30 ৰোজাৰ অন্তত হ'ব ঈদ। পবিত্ৰ ঈদ উল ফিতৰ উপলক্ষে ব্যাপক উৎসাহ ইছলাম ধৰ্মী লোকৰ মাজত। ৰাজ্যজুৰি চলিছে ঈদৰ ব্যাপক প্ৰস্তুতি। অৱশ্যে ভাৰতত কোনদিনা ঈদ পালন কৰিব তাক লৈ এতিয়াও নিশ্চিত হোৱা নাই। ঈদৰ পবিত্ৰ চান্দ দেখাৰ লগে লগেই ভাৰতত পালন কৰা হ'ব ঈদ উল ফিতৰ। যদি আজি আমি চান্দ দেখা পাওঁ, তেনেহ'লে অহাকালি আমাৰ ঈদ হ'ব। আৰু যদি কিবা কাৰণত যদি আমি চান্দ আজি দেখা নাপাওঁ, তেনেহ'লে আপোনাৰ শনিবাৰে যেতিয়া 30 ৰোজা আমাৰ কমপ্লিট হ'ব, তেন্তে আমি চান্দ দেখা পোৱা নোপোৱালৈ কোনো নিৰ্ধাৰিত নাথাকে। 30 ৰোজাৰ পিছত আমাৰ ঈদ হ'বই। ঈদ উপলক্ষে বজাৰত উপলব্ধ হৈছে বিভিন্ন সুস্বাদু খাদ্য সম্ভাৰ। কলিকতা, পাটনা, ইৰাক, ইৰাণ, আফগানিস্তানৰ পৰা আহিছে খেজুৰ আৰু বিভিন্ন সুস্বাদু সেৱাই। সেৱাই আপোনাৰ পাটনাৰ পৰা আহিছে, বাংগালৰ পৰা আহিছে, লক্ষ্ণৌৰ পৰা আহিছে, কলকাতা আছে। খেজুৰ আপোনাৰ ইৰাণৰ পৰা আহিছে, ইৰাকৰ পৰা আহিছে, আফগানিস্তানৰ পৰা আহিছে, মদিনা শ্বৰীফ, কাবা শ্বৰীফ, এইবিলাক চব আহিছে। খাদ্য বিচাৰি ফাঁচী বজাৰৰ পাইকাৰী বজাৰত ভিৰ কৰিছেহি গ্ৰাহকসকলেও। ভাল প্ৰিপেৰেশ্যন চলি আছে, এতিয়া লোৱা হৈ আছে। ঈদৰ শুভেচ্ছা সকলোকে থাকিলে। চেৱাই, খেজুৰ, ঈদৰ কাৰণে এইটো বৰ ধুনীয়া বস্তু আৰু। ইয়াৰ ওপৰত আৰু বেলেগ বস্তু নাই আৰু, এইটো খুচিৰ দিন। ইফালে ঈদক লৈ মহানগৰ আৰক্ষীৰ বিশেষ তৎপৰতা। শান্তিপূৰ্ণভাৱে যাতে মহানগৰবাসীয়ে ঈদ উপভোগ কৰিব পাৰে তাৰ বাবে প্ৰতিজন DCP আৰু SCPলৈ নিৰ্দেশনা প্ৰদান কৰিছে আৰক্ষী আয়ুক্ত হীৰেণ নাথে। গুৱাহাটীত কেইবা ঠাইতো ঈদগাহ আছে আৰু মছজিদবিলাকত পালন কৰা হয়, গতিকে ভালদৰে আগৰ বছৰৰ দৰে এইবাৰো পাৰ হৈ যাব। আমি তথাপি গোটেই থানাবিলাকক আৰু DCP কেইজনক এলাৰ্ট কৰি থৈছোঁ যাতে বিশৃংখলা নোহোৱাকৈ পাৰ হৈ যায়। তাত জেনেৰেলি কোনো শৃংখলাবদ্ধভাৱে হয় খুব, গতিকে একো অসুবিধা হ'ব নোৱাৰে। পবিত্ৰ ঈদ উল ফিতৰৰ জৰিয়তে সকলো জাতি জনগোষ্ঠীৰ মাজত অব্যাহত থাকক ঐক্য সম্প্ৰীতি, এয়াই কামনা সকলোৰে। পবিত্ৰ ঈদ উল ফিতৰ উপলক্ষে সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যাতে শান্তি সম্প্ৰীতি থাকক, বিভিন্ন ঘাটি ঘাটি সংঘৰ্ষ নাইকিয়া হওক, এই আশা কৰিছোঁ। কেমেৰা পাৰ্চন হিতেশ ডেকা আৰু উজ্জ্বল দেউৰীৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা আৰু ভাস্কৰ জ্যোতি হাজৰিকা, News 18, অসম, নৰ্থ ইষ্ট।